Good morning, everyone. As you visit Teachers Day, Aru Teachers Day bully mark karne mar student jane ani set cake take katunge bolok to hoise mar cake yahoo happy Teachers Day. কলেজ আহি আছিলোঁ আৰু এটা ৰাস্তাত লগৰজনীক লগ কৰিবলগীয়া হ'ল গতিকে লগৰজনীৰ লগতে বজাৰ কৰিছোঁ আৰু এয়া হৈছে সৃষ্টি তাৰ লগতে গৈ আছোঁ কলেজলৈ এইবোৰ বজাৰ চজাৰ কৰি মেলি লাহেকৈ আৰু কেক ল'বলৈ আহিছোঁ গাইজ হয়তো নহয় বাৰু দেই আপোনালোকক কলেজত গৈ দেখামগৈ আৰু ইয়াত মিঠাই লোৱা নাই মিঠাই লৈছোঁ বুলি নাভাবিব বেলেগ এখনত অৰ্ডাৰ দি থোৱা আছে মিঠাই তাৰ পৰা কিনিমগৈ আৰু এইটো দিলে দাদা এজনে কেক আমি এতিয়া আকৌ যাম বেলেগ এখনলৈ বেলেগ এখনত কিনিম মিঠাই মিঠাই অৰ্ডাৰ দি থোৱা আছে আৰু এজনী মই গাইজ বহুত ভাগৰ লাগিছে এজনী খ্ৰীষ্টিনা তাই এইবোৰ মিঠাই লৈ আছে ইমান গৰম গাইজ কাৰেণ্টটোও নাই তাকে কথা পাতি পাতি চবেই আমি এইবোৰ ডেকৰেশ্যন কৰি আছোঁ মই গৈয়ে অলপ বহি ল'লোগৈ এইবোৰ চবেই আমাৰ ছিনিয়ৰছো আছে তাত চবেই এইবোৰ ডেকৰেশ্যন কৰি আছে এইটো আমাৰ ডিপাৰ্টমেণ্টলৈ দিয়া সকলোৱে মিলি এটা এটা গিফ্ট আৰু এয়া হৈছে আমাৰ খানা এণ্ড সকলোৱে খাই মেলি আজৰি হৈ আমি মই এটা গান গালোঁ কিন্তু ভিডিঅ'টো দিব নোৱাৰিলোঁ গাইজ কাৰণ মেমৰ হাতত থাকিলে ভিডিঅ'টো মোৰ তাত নাছিলে বা লগৰ কোনো ভিডিঅ' কৰা নাছিলে আৰু লগৰজনে নাচিলে এয়া ভিডিঅ' চাই নাচি আছিলে সেইটো ভিডিঅ' ৰাখিলোঁ আশা কৰোঁ মোৰ ব্লগটো চাই সকলোৱে ভাল পালে যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' দিলে আপোনালোকে লগে লগে গম পায় পুনৰ এটি নতুন ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিলে আজিলৈ অনন্যাক দিয়ক বিদায় বাই বাই লাভ ইউ অল